ঈশ্বৰক মই কোটি কোটি বাৰ ধন্যবাদ দিছোঁ। আৰু লগতে আমাৰ মহান গুৰুজনা যিয়ে আমাক সত্যৰ সন্ধান দিলে তেওঁক মই মোৰ ফালৰ পৰা সহস্ৰ কোটি বাৰ ধন্যবাদ দিছোঁ। তেওঁক কি দৰে ধন্যবাদ দিম নিজেই ভাবি নাপাওঁ, কাৰণ আজি তেওঁ আজি আমাক সত্য আৰু অসত্যৰ মাজত পাৰ্থক্য নেদেখুৱালে আমি ক'ত হেৰাই গ'লো হয় আমি নিজেই নাজানো। তেওঁক আৰু ইয়াত থকা সকলো দান দাসীক মই প্ৰভু যীশুৰ মধুৰ নামত নমস্কাৰ দিছোঁ। মোৰ ঘৰ যোৰহাটত আৰু মই লাকী হাজৰিকাই কৈছোঁ। মোৰ হাজবেণ্ডৰ এনেকুৱা এটা অসুখ হৈছিলে যিটো অসুখ ডক্টৰে নামেই বিচাৰি নাপায়। 2018-2019 তেখেতৰ এনেকুৱা অৱস্থা হৈছিলে য'ত মানে আজি যদি মই পবিত্ৰ গৃহ নাপালোঁ হয় তেওঁ আজি জীয়াই নাথাকিলে হয়, তেওঁ মৰি থাকিল হয়, এনেকুৱা অৱস্থা হৈ গৈছিলে। বিচনাত ফুলে সম্মান হৈ থাকে আৰু মানুহৰ ৰূপ নাছিলে, তেওঁ এজন ডেকা মানুহ, কিন্তু এনেকুৱা ৰূপ হৈ গৈছিলে য'ত মানে চাবলৈ মুখলে ভয় লগা হৈ গৈছিলে। যোৰহাট বাকী নাই, গুৱাহাটীত আমি থাকি লৈছিলোঁ, লাষ্টত আমি চেন্নাই যাম বুলিও আমি ঠিক কৰিছিলোঁ, কিন্তু শেষত আমাক ঈশ্বৰৰ ঘৰলৈ আমাক সংবাদ দিলে এজন যুৱকে, তেওঁকো মই ধন্যবাদ দিছোঁ। আৰু তেওঁৰ দ্বাৰা আমি আহিলোঁ এই পবিত্ৰ গৃহলৈ। এই পবিত্ৰ গৃহলৈ অহাৰ পৰা, সেই দিনাৰ পৰা আজি এক বছৰ হৈছে পবিত্ৰ গৃহলৈ অহা। আজি এক বছৰে আমাৰ ঘৰখনত এটা টেবলেট নাই, এটা পানী লগাৰ জ্বৰৰ বা একো ধৰণৰ আমাৰ টেবলেট নথকাকৈ আমাক আজি প্ৰভু যীশুৱে আমাক বিচৰা মতেই পৰিত্ৰাণ দি আছে। প্ৰভু সত্তৰ কোটিবাৰ ধন্যবাদ দিছোঁ এইদৰে যেন জীৱনৰ শেষলৈকে আমাক পৰিত্ৰাণ দিয়ে, তেওঁ আমাক যাতে আমাক লগ ধৰে, তেওঁ যাতে গুপ্ত আচৰণ আমাক ৰাখে, সেইবাবে মই প্ৰাৰ্থনা কৰিছোঁ। কিন্তু কোটি কোটিবাৰ ধন্যবাদ দিছোঁ সকলোকে, ধন্যবাদ।